গুড মৰ্নিং সুপ্ৰভাত সকলোলৈকে, অন্য এটা ভিডিঅ'লৈ সকলোকে জনাইছোঁ স্বাগতম। এটা বেলেগ ব্যতিক্ৰমী ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। যিহেতু সকলোৱে গম পাইছে, সকলো সময়ত সকলো চেনেলত হওক, সকলো মোৰ পৰা হওক, সকলোৱে আপডেট পাই আছে যে নৈত বাঘৰ আতংক হয়। নৈত বাঘৰ আতংক, বাঘে বহুত অনিষ্ট কৰিছে। গোটেই কেছটো মই ডিটেইলছত আপোনালোকক ক'ব বিচাৰিছোঁ। যিহেতু মই ৰাতিপুৱাৰ পৰা কালি ৰাতি প্ৰায় 10-11 বজালৈকে মই তাতে উপস্থিত আছিলোঁ, ঘৰলৈ অহা নাই। গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট হিচাপে গোটেইখিনি পৰ্যবেক্ষণ কৰি আছিলোঁ। ৰাতিপুৱাৰ পৰা কি হ'ল কৈ আছোঁ, ৰাতিপুৱা 5:30 বজাত এগৰাকী ব্যক্তিয়ে প্ৰথম দেখিলে, কিন্তু মানুহে মিছা বুলি ভাবি বাঘটো চাবলৈ খেদিবলৈ গৈছিল। খেদিবলৈ যাওঁতে কি হ'ল, এজন খুৰা, আমাৰ খুৰাৰ ওচৰৰ সত্য ফুকন, তেখেতক প্ৰথমে বাঘে মানে এটেক কৰিলে। এটেক কৰোঁতে তেখেতক আৰু লগত মানুহ আছিল কাৰণে তেখেতক কিবাকে বাচিলে আৰু, জাষ্ট আঘাতপ্ৰাপ্ত হৈছে, মাথাত এনেকৈ এৰিছে। তেখেতে বৰ্তমান চিকিৎসাধীন হৈ আছে। তাৰপিছত সকলোখিনি ইপিনে ব্যস্ত আছিলে। আৰু এজন ককা পেলেন শইকীয়া, মানে আদিত্য শইকীয়া নামৰ এগৰাকী ব্যক্তি, বৃদ্ধ ব্যক্তি, প্ৰায় 65 বছৰ হৈছে। তেখেতে আপোনাৰ ছাগলী দিবলৈ, জানিব পৰা মতে ছাগলী দিবলৈ গৈছিল। ছাগলী দিবলৈ যাওঁতে আমি যিহেতু সত্য ফুকনক যেন এটেক কৰিলে, তাৰ বাবে আমি ইয়াত উপস্থিত আছিলোঁ। আৰু তেখেত ছাগলী দিবলৈ পিছেৰে গৈছিল। প্ৰায় 50 মিটাৰ দূৰত্বত ইখন ঘৰ আছিলে। বাঘটোৱে সত্য ফুকনক এটেক কৰি চাগে সেইপিনে গ'ল, বোলে মানুহজনক ডিঙি দিয়াত খাই পেলাই, বা ফটো এখন দিম ব্লাৰ কৰি, মানে মানুহজন একদম স্পট ডেড জেগাতে। তাৰপিছত কি হ'ল, বাঘটো সেই ৰাতিপুৱাই মানুহে দেখা। তাৰপিছৰ পৰা একদম মই তেতিয়াৰ পৰাতো আছোঁৱেই, বাঘটো তাৰপিছৰ পৰা কোনেও দেখাই নাই এতিয়ালৈকে। দুপৰীয়া 2 মান বজাত কি হ'ল, এবাৰ বাঘটো ওলাল, ওলাই আপোনাৰ নৈ চাৰিআলিলৈ গ'ল, তাৰপৰা আকৌ আহিলে। কিন্তু আহোঁতে এটা ভিডিঅ' সকলোৱে চাগে ভাইৰেল হৈ আছে, 7 ছেকেণ্ডৰ ভিডিঅ' এটা, কিন্তু আমাৰ কেমেৰাত বন্দী হৈছিল। সেই 7 ছেকেণ্ডৰ ভিডিঅ'টোৱে যি মানে মাইৰাজে দেখা, সেই দুপৰীয়া 2 বজাত। আৰু কিছুমান মানুহে কি কৰি আছে এতিয়া, প্ৰায় 5 বছৰ আগৰ ভিডিঅ', 1 বছৰ আগৰ ভিডিঅ' কিছুমানে উলিয়াই আছে। এটা বাঘ, কিছুমানে 9টা, কিছুমানে 12টা, কিছুমানে 11টা, কিছুমানে কৈ আছে আমাৰ গাঁৱলৈ আহিছে, কিছুমানে ষ্টেটাছ দি আছে আমুক। এইবোৰ নকৰিব, ফেক নিউজবোৰ দি পেলাই মানুহক আৰু ভয় নোখোৱাব। যিহেতু মই ৰাতিপুৱাৰ 7 বজাৰ পৰা ৰাতি 10 বজালৈকে তাতে উপস্থিত আছিলোঁ, যিবোৰ কৈ আছোঁ সত্য কথা কৈ আছিলোঁ তাত থাকি। কিন্তু কিছুমানে কি কৰিছে, আপোনাৰ ঘৰত থাকিয়ে সকলোখিনি ভুৱা অপপ্ৰচাৰ চলাই আছে। আৰু মানুহবিলাকক বিশেষকৈ যিবিলাক সৰু ল'ৰা ছোৱালী হওক বা বৃদ্ধা হওক, সকলোকে ভয় খুৱাই আতংকৰ সৃষ্টি কৰি আছে। এইবোৰ নকৰিব। কি কৰিছে, প্ৰায় 5 বছৰ ভিডিঅ' এটা দিছে, দি পেলাই কৈছে এইটো বাইপাছৰ কাষৰ হয় বুলি কৈ, মানে 4টা বাঘে এজন মানুহক খাই আছে। মই ভিডিঅ'টো আপোনালোকক লগাই দিছোঁ, আপোনালোকে চাই লওক। মই ছাইডত লগাই থৈ দিছোঁ ভিডিঅ'টো, আপোনালোকে চাই থাকিব। এই ভিডিঅ'টো 30 ছেকেণ্ডৰ ভিডিঅ'টো, এই ভিডিঅ'টো যিটো ভিডিঅ' আপোনালোকে দেখি আছে, এই ভিডিঅ'টো এতিয়াৰ নহয়েই, আজিৰ পৰা 5 বছৰ ভিডিঅ'। মই সম্পূৰ্ণ প্ৰমাণসহ আপোনালোকক দিম, স্ক্ৰীনশ্বট আছে। এই ভিডিঅ'টো 5 বছৰ আগৰ ভিডিঅ'। দি পেলাই কি কৈছে, বাইপাছ চকত এই মানুহজনক খাই মাৰি পেলালে। আৰু কিছুমানে কি কৰিছে, ৰাতি এইটো ৰাতি আকৌ এইটো ভিডিঅ'টো দিনত ভাইৰেল হ'ল, তাৰপৰা ৰাতি আকৌ কি কৰিছে, এটা ভিডিঅ' দিছে বাঘটোক মানে পাৰ হৈ অহা, ৰাস্তা পাৰ হৈ অহা হাঁহিলাত। হাঁহিলাত আমি সদায় যাওঁ, আমি এনেকুৱা ৰাস্তা দেখা নাই, কিন্তু চবেই কৈছে এইটো হাঁহিলা, হাঁহিলা নহয়। মই এইটোৰ প্ৰমাণ দিম, প্ৰায় 1 বছৰ আগৰ ভিডিঅ', এইটো আমাৰ অসমৰে হয় কিন্তু বেলেগ জেগাৰ হয়। আমাৰ হাঁহিলাত এনেকুৱা জেগা নাই, এইটো আপোনালোকে দেখা পাইছে, ছাইডত লাগি আছে ভিডিঅ' ক্লিপটো। আৰু প্ৰমাণটো এইপিনে মই দি যাবলৈকে চাই থাকোঁ। এই ভিডিঅ'টো আজিৰ পৰা প্ৰায় 1 বছৰ আগৰ ভিডিঅ'। এই ভিডিঅ'টো, এইটো ভিডিঅ' বাঘ ক্ৰছ হয় কিন্তু আমাৰ ইয়াৰ নহয়, এইবোৰ অপপ্ৰচাৰ নচলাব। আৰু এটা ভিডিঅ', আপোনাৰ বাঘ 4-5টা দৌৰি ফুৰিছে। আৰু নিউজ চেনেল কিছুমান আছে, সকলো নহয়, এনেই কিছুমান দেখাই আছে যেন বাঘৰ দৃশ্য এটা, সেইটো এনেই দেখাই আছে, সেইটো নহয়। বাঘৰ কেমেৰা কাৰো, সাংবাদিকৰ কেমেৰাত কাৰো বন্দীয়ে হোৱা নাই, জাষ্ট এটা ভিডিঅ' বন্দী হৈছিল, সেই 7 ছেকেণ্ডৰ ভিডিঅ'টো। আমি আমাৰ নৱদা হওক, আমি সকলোখিনি ৰাতিপুৱাৰ পৰা তাত উপস্থিত আছোঁ, সকলোৱে সত্য কথা দি আছে, নৱদা হ'লেও বা সকলোৱে শুদ্ধ আপডেটটো দি আছে। আমাৰ সকলো নিৰঞ্জন দা, গোটেই সাংবাদিকখিনি আছিলেই তাতে, ময়ো আছিলোঁ। কিন্তু কিছুমানে অপপ্ৰচাৰ কৰি মানুহৰ মাজত ভুল বাতৰি প্ৰকাশ কৰি ঘৰতে থাকি মানে মানুহক ভয়ৰ সৃষ্টি কৰিছে। সকলো মই এটাই ক'ম, যদি কাৰোবাৰ বেছি ভয় লাগিছে জানিবলৈ, আহক এপাক চাই যাওক। কিন্তু আৰু এটা কথা, ইয়াত 144 ধাৰা যিহেতু জাৰি কৰা হৈছে, সকলো ঘৰতে থাকক, সাৱধানত থাকক, কিয়নো বাঘটো এতিয়া টেংকুলাইজ কৰিবলৈ চেষ্টা কৰি আছে বন বিভাগে। ৰাতি 10 বজাৰ পৰা, ৰাতিপুৱাৰ পৰা ৰাতি 10 বজালৈকে বন বিভাগেও চেষ্টা চলাই আছিল। 10 বজা নহয়, আৰু দেৰিলৈকে, মই 10 বজাত বিচাৰিছোঁ সেয়ে কৈছোঁ, বন বিভাগে প্ৰচেষ্টা চলাই আছিলে। আমাৰ ছাৰসকল আছিলে, গোটেই ছাৰসকলৰ লগতে দিনত ছাৰহঁতে ড্ৰোনৰ ব্যৱস্থা কৰিলে, ড্ৰোন দি ওপৰৰ পৰা পৰ্যবেক্ষণ, ৰাইজৰ কোৱাৰ বাবে ড্ৰোন দিও পৰ্যবেক্ষণ কৰিলে, তেওঁ একো দেখা নাপালে। কিন্তু সেই 7 ছেকেণ্ডৰ ভিডিঅ'টোৱে আপোনালোকৰ সকলোৱে দেখা পাইছে। কিন্তু বন বিভাগকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমানখিনি সহায় কৰাৰ বাবে। কাজিৰঙাৰ পৰা টীম আহিছে, চিৰিয়াখানাৰ পৰা টীম আহিছে, গোটেই নগাঁৱৰ টীম আহিছে,
গোটেই পুলিচ প্ৰশাসন আছে, সকলোৱে নিৰাপত্তাভাৱে মানে শুদ্ধভাৱে একদম ধুনীয়াকৈ কাম কাজ কৰি আছে, কিন্তু বাঘটোৱে এনেকুৱা বস্তু নহয় যে বাঘটোক আমি ধৰি লৈ যাব পাৰি, বাঘটোক মাৰি পেলাবও নোৱাৰে যিহেতু তেখেত বনৰ ৰজা, তেখেতক আমি টেংকুলেজ কৰি লৈ যাব লাগিব, কিন্তু বাঘটোক দেখিব লাগিব মেইন কথা। আৰু বাঘটোক দেখিবলৈ হ'লে আৰু এতিয়া টেংকুলেজ কৰিবলৈ আৰু এটা প্ৰব্লেম পৰিছে মই জনাত, তাতে আছিলোঁ যিহেতু মানে অলপ মুকলি জেগা লাগে। এতিয়া কি হ'ল, গোটেইখন জংঘল, জংঘলৰ মাজত বাঘটো আছে, তাত জেচিপিখনো সোমাই যাব নোৱাৰে। এতিয়া হাতীৰো ব্যৱস্থা কৰিছে, এতিয়া দিনত সেইবিলাক কৰিব চাগে, কাৰণ ৰাতি হৈ গ'ল যিহেতু, কালি ৰাতি নোৱাৰিলে। টেংকুলেজ টিম চিৰিয়াখানাৰ পৰাও আহিলে, অকণমান জাষ্ট প্ৰব্লেম হ'বই যিহেতু তাৰ পৰা আহিছে ইমান দূৰৰ পৰা, বা পিছৰখিনি কি হয় কি নহয় মই আপোনালোকক জনাম। বাকী টেংকুলাইজ কৰাৰ সময়ত মানে এটা কথাই কৈ থওঁ সকলোকে, যেতিয়া টেংকুলাইজ কৰিব ইনজেকশ্যনটো যেতিয়া পুষ্ট কৰিব, ইনজেকশ্যনটো পুষ্ট কৰাৰ পিছত বাঘটো লগতে বেহুজ হৈ নাযায়, বাঘটো প্ৰায় 15-20 মিনিট যেনি তেনি দৌৰিব, মানুহক এটেক দিব পাৰে সেইখিনি সময়ত। সেইটোৱে আমাৰ বন বিষয়াসকলে কৈ আছে। মই বন বিষয়াৰ লগতো আৰু খন্তেক সময়ৰ পিছতে আপোনালোকক মতামত, ছাৰহঁতৰ মতামত কি মই আগবঢ়াম। টেংকুলাইজ কৰাৰ সময়ত কি হ'ব, 15 মিনিটমান খুব দৌৰিব যেনি তেনি, ক'ত যায় কোনেও গম নাপায়। আমি গুণৰো ব্যৱস্থা কৰি থোৱা হৈছে, গুণ দি চাই থাকিম গুণ পিনে গৈছে কি নাই। আৰু সকলো ঘৰতে থাকক, সাৱধানে থাকক, খালি ভুৱা প্ৰচাৰবোৰ চলাই নাথাকিব। এই ভুৱা প্ৰচাৰবোৰে মানুহক আৰু ভয়ৰ সৃষ্টি কৰে, সেইকাৰণে আমি ভুৱা প্ৰচাৰবোৰ নচলাব, ঘৰতে থাকক, শান্তিভাৱে থাকক। কি হয় কি নহয় সকলো মই যাম, তাত গ্ৰাউণ্ড জিৰো ৰিপৰ্ট হিচাপে সকলোকে যি হয় মই শুদ্ধ আপডেট আপোনালোকক দি থাকিম। সকলোৱে ভিডিঅ'টো চাওক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক, যিহেতু সকলোৱে ভয় খাই আছে, শুদ্ধ কথাবোৰ জানিব লাগে, সেইটোৱে মোৰ মনৰ কথা। সেয়ে সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু যিসকল নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব নোৱাৰিব। জয় আই অসম।